নমস্কাৰ, আজি আপোনালোকৰ আগলৈ লৈ আহিছোঁ আৰু এটা কাটলেট ৰেচিপি, ভেজিটেবল কাটলেট ৰেচিপি। তাৰ কাৰণে ঘৰত যি যি ভেজিটেবল আছে গোটেইবোৰেই ল'ব পাৰে। লৈছোঁ অলপ ফুলকবি আৰু অলপ গাজৰ। আপোনালোকৰ ঘৰত যদি বিন আছে বিন আৰু মটৰো দিব পাৰে। সেইখিনি মই অকণমান গৰম পানীত এক উবাল অহালৈকে অকণমান উতলাই ল'লোঁ, অকণমান নিমখ দি পেলাই। বেছি উপাদান নালাগে। ইয়াত মই লৈছোঁ দুটা ডাঙৰ পিঁয়াজ, সৰু সৰুকৈ কাটি লৈছোঁ, আৰু লৈছোঁ চাৰিটা পাঁচটা ডাঙৰ আলু, যোনটো মই বইল কৰি লৈছোঁ। আহক এতিয়া দেখুৱাওঁ কেনেকৈ বনাওঁ আমাৰ ঘৰত ভেজিটেবল কাটলেট। আগতে মোক লাগিব কেইটামান কাটা বিস্কুট, আৰু এই কাটা বিস্কুটকেইটা মিক্সিত দি একেবাৰে গুড়ি কৰি ল'ম। প্ৰথমতে মই আলুকেইটা ভালকৈ পিটিকা কৰি ল'ম। আলুখিনি পিটিকা হোৱাৰ পিছত মই এতিয়া দিলোঁ পিঁয়াজখিনি আৰু বইল হৈ থকা এয়া ভেজিটেবলছখিনি, চব্জিখিনিও দি দিছোঁ। লগতে মই সৰু সৰুকৈ কাটা অকণমান আদা দিছোঁ আৰু সৰু সৰুকৈ কাটা অকণমান নহৰু। লগতে দিম কাশ্মীৰী ৰেড চিলি পাউডাৰ, অকণমান ডেৰ চামুচমানেই দিম। এতিয়া দিম অকণমান জিৰা পাউডাৰ, ডেৰ চামুচমান জিৰা পাউডাৰ, আৰু ধনিয়া পাউডাৰো ডেৰ চামুচমানেই দিম। একেবাৰে সহজ ৰেচিপি, যেতিয়াই মন যায় বনাই খাব পাৰে। বৰষুণৰ দিনত খাবলৈ খুব ভাল হয়। আৰু অকণমান সৰু সৰুকৈ কাটা জলকীয়া, প্ৰয়োজন অনুসৰি নিমখ দিম। কিন্তু মনত ৰাখিব, যেতিয়া আমি বইল কৰিছিলোঁ অকণমান ভেজিটেবলছখিনি তেতিয়াও নিমখ দিছিলোঁ, গতিকে প্ৰথমতে অকণমান নিমখ দি পেলাই মিক্স কৰি ল'ম। তাৰ আগতে অলপমান দিম বাদাম। আলুখিনিৰ লগত মই অকণমান বাদামো দি দিওঁ। এয়া বাদাম দিলোঁ আৰু লগতে অলপমান কৰ্ণফ্লৰ, লগতে মই দিছোঁ দুই চামুচ কৰ্ণফ্লৰ, আৰু এতিয়া ভালকৈ মিক্স কৰিম। তাত মই দিছোঁ ধনিয়া আৰু আকৌ ভালকৈ মিক্স কৰি ল'ম। বনাবৰ কাৰণে যিমানখিনি লাগে লৈ পেলাই ভালকৈ এটা গোল কৰি শ্বেপটো কাটলেটৰ দি গোটেইখিনি ৰেডি কৰি ল'ব। বিস্কুটৰ গুড়িখিনিত মই এতিয়া বনাই লোৱা কাটলেটটো, শ্বেপ দিয়া কাটলেটটো আকৌ অকণমান লেটিয়াই দিম। এনেকৈ গোটেইকেইটা কাটলেট ৰেডি কৰি দিম, তাৰপিছতহে ভাজিম। কাটলেটকেইটা এতিয়া বিস্কুটৰ গুড়িত অকণমান লেটিয়াই ল'লোঁ আৰু এতিয়া এইকেইটাত এতিয়া ভাজি দিম। তেল এখিনি গৰম কৰিছোঁ নন ষ্টিক পেনত, আৰু এইখিনি এতিয়া গৰম হ'লেই লগে লগে ভাজি দিম। এতিয়া গৰম হৈছে আৰু লাহে লাহেকৈ মই কাটলেটখিনি ইয়াত দি দিম। ধৰণে এক দুই মিনিট দিয়াৰ পিছত ওলোটাই দিম। দুই মিনিটমানৰ পিছত লাহেকৈ ওলোটাই দিব। দুইফালে ফ্ৰাই কৰাৰ পিছত কাটলেট ৰেডি হৈ যাব। আশা কৰোঁ এই চিম্পল ৰেচিপিটো ট্ৰাই কৰিব আৰু মোৰ কমেণ্ট ছেকশ্যনত নিশ্চয় ক'ব কেনেকুৱা লাগে। আৰু ছাবস্ক্ৰাইব কৰা নাই যদি নিশ্চয় ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।